মানুহ জীয়াই থাকিবৰ কাৰণে অক্সিজেন যিমান ইম্পৰ্টেণ্ট, বৰ্তমান সময়ত এটা এটা মুহূৰ্ত পাৰ কৰাবলৈকে ছ'চিয়েল মিডিয়াও সিমানে ইম্পৰ্টেণ্ট হৈ পৰিছে, বিশেষকৈ আমাৰ নিচিনা বেকাৰ কেইটাৰ কাৰণে। এটি কোন হে তু? দিনটো হোৱাটছএপৰ পৰা ফেচবুক, ফেচবুকৰ পৰা ইনষ্টাগ্ৰাম, ইনষ্টাগ্ৰামৰ পৰা ইউটিউব এনেকৈ দৌৰি থাকোঁতে যায়। আৰু সেই দৌৰি থকা মুহূৰ্ততে ইম'চনেল হোৱা, হাঁহি উঠা, হঠাৎ দেশভক্তি জাগি উঠা ইত্যাদি আদি ভিডিঅ' পাই থাকোঁ। আৰু আজি এইটো ভিডিঅ'ত তাৰে কিছুমান ভিডিঅ' চাম। তো চলিয়ে শুরু কৰতি হে। চলো ভাই, দেখো আপনি ক্যা কৰতা হুঁ। ভাই, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে শাকিৰাৰ গান এটা লগা। ভাই, ইমান হাই কোৱালিটি ভিডিঅ' চাবাৰটোৰো অকাৰ নাই, মোৰো অকাৰ নাই, সেইকাৰণে 144 পিট লগা। শাকিৰাৰ পলিঅ' হোৱাৰ পাছত অৰিজিনেল গানটো এনেকুৱা হৈ গৈছিল। মানিব লাগিব, কিন্তু অসমত চা আপাতৰ কমি হৈ যাব পাৰে, কিন্তু টেলেণ্টৰ কমি কোনো কাৰণত নহয়। তাৰ এই গানটোত অৰিজিনেল গানটোৰ মা বেহেন এক হৈ যাব পাৰে, তথাপি সি টেলেণ্ট দেখাব আশাৰে নাই। To all those people जो मेरे पीठ पीछे गाली देते हैं, Instagram पे स्टॉक करते पर मुझे फॉलो नहीं करते, ऐसी कौन सी चीज है मुझ में जो तुम में नहीं है यार? सेलिब्रिटी वाली फीलिंग दिला देते हो तुम मुझे। মেডাম, যিটো আমাৰ তাত আছে আপোনাৰ তাত নাই, সেইটো হৈছে অকল আৰু আই কিউ। আৰু সেইটোৰ অভাৱৰ কাৰণে চেলিব্ৰিটি ৱালি ফিলিং কৰি আছে আপুনি। ইনষ্টাগ্ৰামৰ ৰীল বনোৱাৰ দুটামানৰ ফিলিংছ দেখি এনেকুৱা লগা হৈছে, আৰু কেইবছৰমান পাছত অসমত নৰ্মেল মানুহতকৈ চেলিব্ৰিটি বেছি হ'ব। খুচৰিকে 15 ছেকেণ্ডৰ ভিডিঅ'টোত 12 কেজিমান ফিল্টাৰ লগালে কোনো চেলিব্ৰিটি হৈ নাযায়। মেডামৰ দৰে কোনো এনেকুৱা ভুল ধাৰণা পুহি নাৰাখিবি। মজা আয়া। আৰু আৰু এটা কুৱেশ্যন, সবে বেংগলীবোৰক কিয় ভাবে কি তেহেঁতি অকল ফিছ খায় আৰু একো নাখায়? বিকজ তাহাঁতি অকল ফিছ খায় আৰু একো নাখায়। নহয় নহয়, ছোৱালীজনীয়ে হৰপল শইকীয়া সুধিছিল যে কিয় চবে বঙালীবোৰে অকল ফিছ খায় বুলি ভাবে, আৰু সেইটো ৰিপ্লাই হৰপল শইকীয়াই দিছে, বিকজ তাহাঁতে অকল ফিছ খায় আৰু একো নাখায়। বিকজ তাহাঁতি অকল ফিছ খায় আৰু একো নাখায়। হাইৰ চুৱেক দেখিছা, কিন্তু এইখন ছ'চিয়েল মিডিয়া হয়, সকলোৱে অকল চুৱেকটোৱে নাচায়। মেক্সিমাম বঙালীয়ে এইটো ভিডিঅ'ৰ তলত অসমীয়াসকলক টোল দি আছে। এইটো ভিডিঅ'ত তাৰে চব কমেণ্ট মাতি দিয়াটো পচিবল নহয়, মই জাষ্ট দুটামান কমেণ্ট মাতি দিছোঁ, চাই লওক। অমিত ভট্টাচাৰ্যে দিছে, ডেটছ লাইক চিং অসমীয়াহঁতে খালী খাৰ খায় আৰু একো নাখায়। ইয়াৰ মতে অসমীয়াসকলে অকল বোলে খাৰহে খায়। ৰুজি দাসে দিছে, হয় খায়, কিয়নো বেংগালীহঁতে ফিজ বনাব জানে আৰু অসমীয়াহঁতে এয়াই নাজানে যে ফিজেৰে কিমানটা আইটেম বনোৱা যায়। সিহঁতে অকল গাহৰি আৰু খাৰে খাব জানে আৰু একো নহয়। দেখিছা, ছ'চিয়েল মিডিয়াত সৰু কথা এটা কিমান ডাঙৰ হৈ যায়, সেইকাৰণে ভুচৰিকে পাৰলৈকে ছ'চিয়েল মিডিয়াৰ পৰা আঁতৰি থাকিবি। সেইবিলাক বাট খনিন্দ কলিতাৰ কমেণ্টো ভাল লাগিছে, কৈছে যে বেংগলীৰ ছোৱালীয়ে মাথাও খায়। ইয়াক পাক্কা কোনোবা বেংগলী ছোৱালীয়ে ধোকা দিছে। ৰাহুল গান্ধীয়ে হোল কেৰিয়াৰত সিমান আটা পাৰ নাই, যিমান 5 মিনিটৰ ভিডিঅ' এটাত আটা পাৰে। হ'ব ভাই, ইমান আটা পাৰি ক'ব নালাগে, কলা নহয় আমি। খুচৰিকে কেৰি কপি কৰি আটা পাৰি ভিডিঅ' বনালে ভিডিঅ'ৰ চাউণ্ডটো বাঢ়ি যায়, ভিডিঅ'টো ভাল লগা হৈ নাযায়। বস নফৰত হে তুমছে, ক্যা হে কিউ হে কেছে ইয়ে মত পুছো, বস ভাই মই গুৱাহাটী ইউনিভাৰ্চিটিক নফৰত কৰোঁ, কাৰণ এক্সাম হৈছে অনলাইন। আমি এ4 চাইজ পেপাৰ কিনি আনি ঘৰত বহি MB খৰচ কৰি আমি এনচাৰ শ্বিট আপলোড দিছোঁ, তাৰ স্বত্তেও গুৱাহাটী ইউনিভাৰ্চিটিয়ে চেণ্টাৰ ফিজ আৰু প্ৰেক্টিকেল ফিজৰ নামত ইমান ইমান টকা কি কাৰণত লৈছে সিহঁতেহে জানে। তাৰ স্বত্তেও তহঁতৰ এক্সেছ আগে তহঁতক ইমান জ্বালা দিয়া নাই যিমান জ্বালা গুৱাহাটী ইউনিভাৰ্চিটিয়ে এনচাৰ শ্বিট আপলোড কৰাৰ সময়ত দিয়ে। তই ভাবা নেকি, তই যদি 10 দিনৰ কাৰণে মোবাইলটো চুইচ অফ কৰা তোক কোনোবাই মিছ কৰিব বুলি? নিশ্চয় নাভাবা, কিন্তু ছ'চিয়েল মিডিয়াত এনেকুৱা এটা প্ৰাণী আছে যাৰ দৃঢ় বিশ্বাস আছে যে সি যদি 10 মিনিটৰ কাৰণে মোবাইল চুইচ অফ কৰে 50টা ছোৱালীয়ে চুইচাইড কৰিব বুলি। তুমি মেৰে বৰাবৰী কৰণে কা কিউ সোচ ৰহে ভাই, মই আগৰ অভি 10 মিনিট কে লিয়ে মোবাইল অফ কৰ লওঁ না তো 50 লড়কিয়াঁ সুইচাইড কৰ লেগি। বেটে কোন হে তু?
তো এখিনি আছে আজি ভিডিওটো কিমান আৰু ব্যক্তিগত ৰোষ্ট কৰি থাকিবি আজি অলপ সময় হিয়া ৰোষ্ট কৰিলোঁ এইটো ভিডিও কেনেকুৱা হৈছে মই নাজানো যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰা আৰু 1 2 3 4